সপোন দেখি আছিলোঁ নেকি মই এইবোৰ নে মই সঁচাকৈ ওলাই গৈছিলোঁ নাজানো আৰু মই একো সপোন চপোন দেখা নাই মই সঁচাকৈ ফাইনেলি ৰাইডত আহিছোঁ মোৰ লগৰটো আহি আছে অলপ আমি আজি কমিউনিকেশ্যন এৰৰ হৈছে সেইটো কাৰণে অলপ দিগদাৰ হৈছে কিন্তু এতিয়া মানে সি আহি আছে সি পাবহি আৰু সি আহি পোৱাৰ পিছত আমি আগবাঢ়িম অৱস্থা নাই আজি দিনটো বৰষুণ আজি কেতিয়ালৈকে বৰষুণ দিয়ে ঠিক নাই উইয়াৰ্ডলি মোৰ অকল বাওঁ ভৰিখন তিতি আছে কিবা কাৰণত ভিজি গৈছে ভিতৰৰ পৰা বাকীটো মই ঠিকে আছোঁ লেটছ সি এণ্ড অলছ' গুড মৰ্ণিং বা গুড আফটাৰনুন যিয়ে হয় আমি ভাবিলোঁ এইখিনিত সময়ত যে হাইৱেৰ পৰা আমি টাৰ্ণ লৈ নামি গুচি যাওঁ কাৰণ মেইন হাইৱেত বাইক চলাবলৈ ইমান ভাল লাগি থকা নাছিলে এই যে বাওঁফালে পাহাৰবোৰ দেখিছে এইবোৰ চব ফুটহিলছ অফ হিমালয়াছ হয় বৰ্তমান মেঘৰ তলত ডুবি আছিল কিন্তু সেইখিনি বৰ ধুনীয়া লাগে এনেই দেখা চাই পিনি মই পাই গ'লোঁ আৰু আজি চ' আজি ডে 2 হয় আমি এতিয়া এখন টি ষ্টেটলৈ আহিছোঁ চাবলৈ কেনেকুৱা লাগে টি ষ্টেটখন লেটছ সি বৰষুণৰ বতৰটো চেছ কৰি চাব কি ধুনীয়া লাগিছে বে চিনেৰীটো কেনেকুৱা ধুনীয়া জেগাটো পিকচাৰ পাৰফেক্ট জেগা এইবোৰ পিকচাৰ পাৰফেক্ট অসম এইবোৰ চব ফুটহিলছ চব হিমালয়াছ ফুটহিলছ এইবোৰ চব মেঘৰ ভিতৰত এইবোৰ যেতিয়া মেঘবোৰ দাঙি দিয়ে হয় ন কেনেকুৱা ধুনীয়া লাগে জাষ্ট লুক এট দিছ চিনাৰী হেল্ল' কাউ হেল্ল' কাউ মই ইয়াতে পদুম ফুলবোৰ চাই আছিলোঁ মেটেকাত ফুলাবোৰ বহুত ধুনীয়া লাগিছিল কিন্তু এতিয়া কেমেৰাতে ধৰিব পাৰিছেনে নাই মই চিয়'ৰ নহয় Yes, so the trail begins. Whoopsie, that was a deep one. Fourth 8 this is a new experience. New for one of the Bagoria frame.
এক্সট্ৰা অফ ৰোডিং কৰি আমি ফাইনেলি এটা জেগা পালোঁ য'ত অলপ বাইক লেছ অফ অফ ৰোডিং, ষ্টিল অফ ৰোডিং, কিন্তু ফাইনেলি এতিয়া আমি যিটো আমাৰ ডেষ্টিনেশ্যন আছিলে সেই ডেষ্টিনেশ্যনটো পাই গ'লোঁ, মানে এটলিষ্ট ৰাস্তাটো পাইছোঁ এই ডেষ্টিনেশ্যন। ৰাস্তা পাই গ'লোঁ। Upwards and beyond to the land's end. Welcome to Koramore. কেনেকুৱা ধুনীয়া ধুনীয়া খোৱা জেগা, টাউন ঘূৰিবলৈ আহে। এতিয়া আমি খালোঁ মেলিলোঁ, এতিয়া আমি ঘৰ যাম। ইমান ধুনীয়া এইবোৰ জেগাবোৰ, ভাল লাগিছে। মই গমেই পোৱা নাছিলোঁ এইবোৰ ইমান ধুনীয়া হৈছে এইবোৰ। আহিছোঁ বহুত বছৰৰ পিছত। Bye.